মাদ্ৰিদ এক খণ্ড উন্নয়ন সভাকক্ষত অনুষ্ঠিত এক ৰাজহুৱা সম্বোধনা অনুষ্ঠানত প্ৰায় চাৰিকোটি সামাজিক দল সংগঠনে সম্বোধনা জনাই উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত ফেডাৰেশ্যনত পদ লাভ কৰা একমাত্ৰ ব্যক্তি হিচাপে পৰিগণিত হোৱা লক্ষ্য পূৰণ। শুভাকাংক্ষী উপস্থিত থকা সভাখনত অসম ফুটবল সন্থাৰ সহকাৰী সম্পাদক অতুল বৰা, তিনিচুকীয়া জিলা সাংবাদিক সন্থাৰ সাধাৰণ সম্পাদক ৰাণাজ্যোতি নেওগ, সাংবাদিক ৰবীন মৰাণ, সমাজসেৱক ৰবীন্দ্ৰনাথ দত্ত আদি বিশিষ্ট ব্যক্তিয়ে এই সভাত অংশগ্ৰহণ কৰে। ভাৰতীয় এথলেটিক ফেডাৰেশ্যনৰ উপসভাপতি হিচাপে নিৰ্বাচিত হোৱাৰ বাবে মাৰ্ঘেৰিটাৰ প্ৰায় 85টা আগশাৰীৰ অনুষ্ঠানে আমাক যি মৰম যাচিলে, মই তেওঁলোকৰ ওচৰত চিৰঋণী হৈ ৰ'ম। আৰু এই যাত্ৰা সম্ভৱ হৈছে অসমৰ ক্ৰীড়াক্ষেত্ৰৰ যি এক নতুন জাগৰণ সৃষ্টি হৈছে, ক্ৰীড়াবিদসকল, ক্ৰীড়া সংগঠকসকলৰ একত্ৰিত কৰ্মৰাজি আৰু মাৰ্ঘেৰিটাৰ ৰাইজৰ যি আশীৰ্বাদ, এই মুহূৰ্তত মোৰ সন্মুখত এটাই দায়িত্ব যে মই ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত ক্ৰীড়া সংগঠক হিচাপে যিধৰণে দায়িত্ব পালন কৰিছোঁ, এই মুহূৰ্তত সকলোতকৈ ডাঙৰ প্ৰত্যাহ্বান হৈছে এই মাৰ্ঘেৰিটাৰ যি স্থবিৰ হৈ পৰা ক্ৰীড়াক্ষেত্ৰখন, যিটো যিখন ক্ৰীড়াক্ষেত্ৰ এটা সময়ত ৰাজ্য আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত দপদপাই আছিল, ইয়াক পুনৰুদ্ধাৰ কৰিব লাগিব। ইয়াৰ গৌৰৱ আমি পদ্ধতিগতভাৱে এই ক্ৰীড়াৰ প্ৰতিভাসমূহক আমি উলিয়াই আনিব লাগিব, এই মুহূৰ্তত হৈছে এয়াই সকলোতকৈ ডাঙৰ প্ৰত্যাহ্বান। গতিকে মই আজি এই আপাহতে যিসকল ক্ৰীড়া সংগঠনে ইয়াৰ অভিভাৱকতাৰ দায়িত্ব লৈছে তেওঁলোকে এই ক্ষেত্ৰত অধিক সক্ৰিয় হওক, তেওঁলোকলৈ মোৰ মুকলি আহ্বান। আৰু আমি ইতিমধ্যে চিন্তা চৰ্চা আগবঢ়াইছোঁ যে অহা নৱবৰ্ষৰ পূৰ্বে আমি মাৰ্ঘেৰিটাৰ 100টা, ন্যূনতম 100টা আমি ক্ৰীড়া আৰু যুৱ সংঘক আমি সক্ৰিয় কৰিম আৰু তেওঁলোকৰ যোগেদি, স্কাউটিঙৰ যোগেদি আমি মাৰ্ঘেৰিটাৰ ক্ৰীড়াৰ প্ৰতিভাসমূহক আমি উলিয়াই আনিম, আমি আৰু তেওঁলোকক প্ৰশিক্ষণৰ ব্যৱস্থা কৰিম। এটা কথা ঠিক যে উত্তৰ পূৰ্বাঞ্চল, অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ যি প্ৰতিভা, 95% প্ৰতিভা গ্ৰাম্যাঞ্চলৰ পৰা আহিছে আৰু কোনো ধৰণৰ স্কাউটিং নোহোৱাকৈ, তলৰ পৰ্যায়ৰ পৰা কোনো ধৰণৰ বিশেষ বিজ্ঞানসন্মত প্ৰশিক্ষণ নোহোৱাকৈ তেওঁলোকে প্ৰাকৃতিকভাৱে তেওঁলোকৰ প্ৰতিভা আছে। কিন্তু যোৱা সময়ছোৱাত আমি দেখা পালোঁ যে প্ৰকৃত এক শক্তিশালী ক্ৰীড়া সংগঠন বা সংগঠক নথকাৰ বাবে আমি যদি শিশু অৱস্থাৰ পৰাই তেওঁলোকক আমি সেই কোচিং বা আমি প্ৰশিক্ষণ দিব পাৰিলোহেঁতেন তেওঁলোকে এইখিনি বিকশিত কৰিব পাৰিলেহেঁতেন। এই কথাখিনি ভাৰতীয় ক্ৰীড়া ফেডাৰেশ্যনসমূহৰ চকুত পৰিছে, সেইকাৰণে তেওঁলোকৰ যুৱ প্ৰজন্মক তেওঁলোকে ক্ৰীড়া সংগঠক হিচাপে আগুৱাই নিব বিচাৰিছে ৰাষ্ট্ৰীয় পৰ্যায়ত। সেইবাবে দেখা পাব শ্বিলং লাজঙৰ স্বত্বাধিকাৰ লাৰ্চিং মিং, তেওঁ ভাৰতীয় ফুটবলৰ উপসভাপতি, আমাকো সেই দৃষ্টিৰে তেওঁলোকে চাইছে। আৰু মই অলিম্পিকৰ দায়িত্বত থকা হিচাপে যে উত্তৰ পূৰ্বাঞ্চলৰ কেৱল অসমেই নহয়, 8খন ৰাজ্যকেই যাতে এই ক্ৰীড়া সংগঠনসমূহক যাতে প্ৰফেচনেল ৰূপত, পেচাদাৰী ৰূপত গঢ় দিব পাৰোঁ, সেয়া হ'ব মোৰ প্ৰথম দায়িত্ব। কাৰণ এতিয়া প্ৰযুক্তিবিদ্যাৰ যি যুগ, এই প্ৰযুক্তিবিদ্যাৰ যুগত এই আমাৰ যিসকল ক্ৰীড়াবিদ, সেই ক্ৰীড়াবিদসকলক শিশুৰ অৱস্থাৰ পৰাই আমি যদি প্ৰতিযোগিতামূলকভাৱে আগবঢ়াই নিব নোৱাৰোঁ, তেতিয়াহ'লে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত তেওঁলোকৰ যি ধাৰাবাহিকতা, জুনিয়ৰ পৰ্যায়ত পাৰফৰ্ম কৰিব কিন্তু ছিনিয়ৰ পৰ্যায়ত নোৱাৰিব। গতিকে এই ক্ষেত্ৰত বিজ্ঞানসন্মতভাৱে কিধৰণে আগুৱাই নিব পাৰি, সেই ক্ষেত্ৰত ক্ৰীড়া সংগঠনসমূহ কিধৰণে প্ৰফেচনেল কৰিব পাৰি, এতিয়া আজিৰ তাৰিখত কেৱল স্পৰ্টছটোৱেই বিষয় নহয়, ইয়াৰ লগত আনুষংগিক হিচাপত স্পৰ্টছ ছায়েন্স, স্পৰ্টছ মেডিচিন, স্পৰ্টছ মেণ্টেল ছাপৰ্ট, এণ্টি ডপিং ছিষ্টেম, অভাৰেজৰ ছিষ্টেম, এই গোটেই বিষয়খিনিক লগত লৈ আমি কিধৰণে আগবাঢ়ি যাব পাৰোঁ তাৰ বিষয়ে অতি সোনকালে আমি উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইটা অলিম্পিক সন্থাক লৈ মোৰ প্ৰথম কাৰ্যসূচী হিচাপে গুৱাহাটীত আমি এখন মন্থন বৈঠক আমি অনুষ্ঠিত কৰিম। ইয়াৰ পাছতে অন্যান্য যিবোৰ প্ৰায়ৰিটি ছাবজেক্ট সেইখিনিক লৈ আমি আগুৱাই যাম। 20 অক্টোবৰত দিল্লীৰ ভাৰতীয় এথলেটিক্স ফেডাৰেশ্যনৰ কাৰ্যালয়ত নিজৰ দক্ষতা অনুযায়ী ব্যক্তিগত শ্ৰেষ্ঠতাৰে ফেডাৰেশ্যনৰ হ'বলগীয়া কাৰ্যনিৰ্বাহকখনৰ উপসভাপতি পদৰ বাবে মনোনয়ন দাখিল কৰিছিল অসম এথলেটিক্স সন্থাৰ সভাপতি লক্ষ্য কোঁৱৰে। ইতিমধ্যে ঘোষণা কৰা নিৰ্বাচনৰ ফলাফলত তেওঁ 5গৰাকী উপসভাপতিৰ ভিতৰত লক্ষ্য কোঁৱৰ নিৰ্বাচিত হোৱা খবৰে অসমৰ এথলেটিক্স ক্ষেত্ৰখনলৈ এক আশাৰ বতৰা কঢ়িয়াই আনে। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত ফেডাৰেশ্যনত এনেকুৱা পদ লাভ কৰা একমাত্ৰ ব্যক্তি হিচাপে পৰিগণিত হ'ল লক্ষ্য কোঁৱৰ। লক্ষ্য কোঁৱৰলৈ অসম এথলেটিক্স সন্থাৰ লগতে অসমৰ ক্ৰীড়াবিদ তথা অসমৰ ক্ৰীড়াপ্ৰেমীসকলে অভিনন্দন জনায়। মাৰ্ঘেৰিটাৰ পৰা ভৱানীগড়ৰ প্ৰতিবেদন, এন ইণ্ডিয়া। www.anyindianews.in
www.bigtv.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com